বৃষ্টি বান্ধি আটকেল গেল বৃষ্টি গেল রে। হয় আজি দুই দিনৰ পৰা যিটো বৰষুণ পৰি আছে, মেঘালয়ৰ পৰা যিটো আজি পানী আহিছে, আমাৰ মেঘালয়ৰ পৰা পানী আহোঁতে আমাৰ চাৰি মাৰি গোমাইছে। যিটো এটা কাঠৰ দলং আছিল, এই দলংটো অলপ আগতে দলংটো একেবাৰে শেষ হৈ গ'ল, মানে চুৰমাৰ হৈ গ'ল পানী, মানে এনেকুৱা অৱস্থা হৈছে গোমাইছাৰ। এইটো মানে মোৰ জন্মৰ পৰা মই এইফালে ৰাস্তাত পানী দেখা নাই, কিন্তু আজি ৰাস্তা ঘাট মানুহৰ ঘৰ একবাৰে হুলস্থুল হৈ গৈছে পানী। মই এইটো অতি মানে সৰজোৰে চৰকাৰক অনুৰোধ জনাওঁ, মানে এই দলংটো অতি সোনকালে মানে বনাই দিব লাগে। আৰু মানে এই অঞ্চলত মানে বিভিন্ন ধৰণৰ মানুহ, এইফালে আমাৰ মৰুজবাৰীৰ পৰা এইফালে আন্দুৰপাৰ যিমান মানুহ আছে এই ছাইডত চাৰিমাৰি দিনত আপ ডাউন কৰে। এইটো দিয়ে যিটো এইটো বিজনেছ প্লেচ এটা মানে দলং আছে, এই মানে কাঠৰ দলংটো মানে অলপ আগতে শেষ হৈ গ'ল। অতি মানে মানে আমাৰ মই MLA চাহাবকো অনুৰোধ জনাম, এই বস্তুখিনি অতি সোনকালে ইয়াত মানে কালিৰ ভিতৰত আহি বস্তুখিনি অলপ তদন্ত কৰিব লাগে। বৃষ্টি বান্ধি আটকেল গেল বৃষ্টি গেল রে। একদম সব হাজার হাজার বাড়ি সব পানি তোলে দেন। শেষ শেষ।